Hi guys, আজি আমাৰ YouTube channel Our Big Family House or প্ৰথমটো daily vlog কৰিবলৈ ওলাইছো এতিয়া কি হয় কি নহয় নাজানো তো ভিডিওটো প্ৰথমৰ পৰা হেখলগে চাই থাকক আৰু কেনেকুৱা লাগিছে কমেন্টত জনাব না পাহৰিব এতিয়া কোনে কি কৰি আছে আপোনালোক অল দেখুৱাবলৈ চেষ্টা কৰো মানে কৰো মানে কৰিম এয়া বা হৈ আছে এয়া ভন্টি স্কুলৰ পৰা জাস্ট আহিল আৰু মইটো বিছনাতে আছো তো আর বাকি মানুহখিনি লগত আপোনালোকৰ লগত পিছত চিনাকি কৈ দিম যদি আপোনালোকে চাব বিচাৰে বাকু মেম বাকি মানুহখিনিক তেতিয়া হলে কমেন্টত জনাই দিব তো এতিয়া ভাত পানী খোৱা হৈ গল আৰু এতিয়া অকমান ৰেষ্ট লও আবেলি লগ পাইছ আপোনালোকৰ লগত হেল্লো গাইজ তো এতিয়া শুই উঠিলো অকমান শুইছিলো এতিয়া কেইটা বাজে এতিয়া বাজে 3:30 3:30 বাজে আৰু তো এতিয়া উঠিলো কাম আছে কাম কৰো তো আজি সৰস্বতী পূজাৰ কাৰণে ব্লাউজ চিলাবলৈ যাম মানে চিলাব দিবলৈ যাম তো আৰু ইফালে ভণ্টি শুই আছে এইটো আৰু বা উঠি গ'ল তেতিয়া মই উঠো বাহিৰলৈ গৈ লগ পাই আছো চাই থাকক বা কাম কৰি আছিল ইমান টাইম ময়ো কাম কৰি আছিলোঁ মই খৰি কাটি আছিলোঁ বা কিবা বেলেগ কাম কৰি আছিল মটৰ ভাল কৰি মটৰ যে নহওক এতিয়া খৰিহাত আৰু এয়া আমাৰ ঘৰৰ এটা এটা সদস্য এইবিলাক সদস্য তো এতিয়া ভৰি হাত ধুও তাৰপিছত আপোনালোকক কৈছোঁ সৰস্বতী পূজাৰ ব্লাউজ চিলাব যাম বুলি এতিয়া লগ পাই আছোঁ হাই গাইজ এতিয়া আবেলি 5টা বাজে আৰু বাজা নাই 2-3 মিনিট আছে তো এতিয়া ব্লাউজ চিলাব যাম বুলি ভাবিছিলোঁ হয়নে নহয় নাজানো বা কিবা এটা কাম ওলালে পটককৈ তাত যাবলগীয়া হ'ল তো বা নহাকৈ অকলেতো যাব নোৱাৰোঁ তো এতিয়া চাহ খাম তাৰপিছত বাকী হাই গাইজ তো এতিয়া বনাই আছোঁ মই চাহ আৰু চাহ অকণমান দেৰিকৈ খাম খুৰা এতিয়া চাহ খাই ওলাই যাব তো এতিয়া খুৰাক দিওঁ আমি অকণমান পিছত খাম তো এতিয়া আমি খাবলৈ ওলাইছোঁ চাহ ভালকৈ দেখা নাপাব পাৰে মাটি মাটিৰ পাকঘৰটো ইমান ভালকৈ দেখা নাযায় আধা আধা তো এতিয়া পেটিছ দি চাহ খাম চাই থাকক হাই গাইজ তো চাহ খোৱা হৈ গ'ল বাও আহি পালে তো এতিয়া পটককৈ কাপোৰটো সলাই লওঁ আৰু মই ব্লাউজ চিলাব দিব যাম আপোনালোকক কৈছিলোঁ ব্লাউজ চিলাবলৈ দিব যাম বুলি তো এতিয়া বা আহিলে বা চাহ খাই আছে তেতিয়ালৈকে মই ওলাই লওঁ ওলোৱাৰ পিছত লগ পাই আছোঁ তো মোৰ ওলোৱা হৈ গ'ল আৰু বা ওলাই আছে তেতিয়ালৈকে আপোনালোকক মোৰ মেখেলা চাদৰযোৰ দেখাই লওঁ এইবাৰ সৰস্বতী পূজাত পিন্ধিব লগা মানে যিযোৰ মই কিনিছোঁ কালি তো মেখেলা চাদৰযোৰ এইযোৰ কোনোবাই নিকিনো এইবাৰ ফাৰ্ষ্ট টাইম কিনিছোঁ মেখেলা চাদৰ সৰস্বতী পূজাত পিন্ধিবৰ কাৰণে তো কেনেকুৱা লাগিছে কমেণ্টত জনাব কালাৰটো বৰ ধুনীয়া মোক ভাল লাগিছে আপোনালোকক কেনেকুৱা লাগিছে কমেণ্টত জনাব দেই ওলালো এয়া বা আৰু মই যাম ভণ্টি নাযায় তো তাত গৈ লগ পাই আছোঁ চাই থাকক বাই বাই আমি ব্লাউজ দিছিলোঁ আকৌ ঘূৰি আহিলোঁ ব্লাউজ আমাৰ কপালত নাই ক'তো নল'লে আৰু আকৌ কালি যাব লাগিব চাওঁ কালি লয় নে নলয় নল'লে মই সৰস্বতী পূজা চাবলৈয়ে নাপাম আন্ধাৰ হৈছে ঘৰতে লগ পাই আছোঁ ছাগলী মাংস ৰ জুম কৰি দি আছোঁ তাৰপিছত কওঁ আমি সদায় অলৱেজ ভাত খাম আৰু মই আছো ইফালে ডাইৰেক্ট কণা শুকান ভাজি আৰু বনাই আছে আমাৰ বাইদেউ আৰু এয়া খুৰীমা অলপতো মুখখন দাঙি দিয়ক দিয়ক না কেইটা বাজে 8 বাজে নেকি
Hi guys, to etia moi banaiso bhonti karone ruti bhonti karon rati ruti khabo kitaba na khae eko to moi etia ruti banaiso aru ba mangkho tu banai ase mangkho tu etia loi hua nai aru pis phale ha dangor pehi to sailo bohim Had this a woman rule. এতিয়া আমি সকলোৱে ভাত পানী খাই আজৰি হলো আৰু পিছফালে দেখিছে আঠুৱা তাৰা আছে এতিয়া বাজে 10:30 তো 11:30টা মানে হোমে আৰু তো আজি আমাৰ ডেইলি ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্টত জনাব আৰু ভিডিওটো প্ৰথমৰ পৰা হেকলগে চাই লাইক কমেন্ট শেয়ার আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবল নাপাহৰিব আৰু কালি পৰা চেষ্টা কৰিম যে ডেইলি ব্লগটো মানে আমাৰ জিকিটা মানে এতিয়া পৰা কৰিয়ে থাকিম আমাৰ ডেইলি ব্লগ তো চেষ্টা কৰিম যে ৰাতিপুৱাৰ পৰা একদম ৰাতি লগে কি কৰো নকৰো আপোনালোকৰ লগত সকলো শেয়ার কৰিবলৈ চেষ্টা কৰিম তো গুড নাইট আমি যাব ৰহ